মাৰ্গৰেটা মহকুমাৰ লেখাপানীৰ অঞ্চলৰ পৰশুৰাম থাপাৰ একমাত্ৰ জীয়াৰী ৰোজী থাপা সপ্তম শ্ৰেণীত অধ্যয়নৰত। এগৰাকী কণমানিয়ে মাৰ্গৰেটালৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। নেপালত অনুষ্ঠিত হ'বলগীয়া আন্তঃৰাষ্ট্ৰীয় কাৰাটে প্ৰতিযোগিতাৰ বাবে তেওঁৰ নাম নিৰ্বাচিত কৰা হয়। তাকে লৈ উৎসাহ দেখিবলৈ পোৱা গৈছে পৰিয়াল আৰু গাঁওবাসীৰ মাজত। ইতিমধ্যে 6 আৰু 7 জানুৱাৰীত IFK ইণ্ডিয়া এণ্ড কিয়োকুশ্বিন কাই কান কাৰাটে অৰ্গেনাইজেচন আছামে আয়োজন কৰা গুৱাহাটীত অনুষ্ঠিত হৈ যোৱা দ্বিতীয় আন্তঃৰাষ্ট্ৰীয় মুকলি কণ্টেক্ট কাৰাটে প্ৰতিযোগিতাত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰি ৰোজী থাপাই চতুৰ্থ স্থান লাভ কৰিবলৈ সক্ষম হৈছে। মাৰ্গৰেটা মহকুমাৰ লেখাপানী স্থিত নিজা বাসভৱনত উপস্থিত হৈ ৰোজী থাপাই সাংবাদিকক জনায় যে সৰুৰে পৰাই তেওঁৰ সমৰবিদ্যা শিক্ষাৰ প্ৰতি হেঁপাহ আছিল। উল্লেখযোগ্য যে ৰোজী থাপাৰ দেউতাকো এজন সেনা জোৱান আৰু কাৰাটেত ব্লেক বেল্ট খেলুৱৈ আছিল আৰু তেখেতৰ পৰাই ৰোজীয়ে সৰুৰে পৰাই অনুপ্ৰেৰণা পাইছিল। ৰোজী থাপাই জনোৱা অনুসৰি আন্তঃৰাষ্ট্ৰীয় কাৰাটে খেলুৱৈ বিক্ৰম ডাঙৰৰ পৰা তেওঁ প্ৰশিক্ষণ লৈ আছে আৰু ত্ৰিপুৰাত অনুষ্ঠিত হৈ যোৱা কাৰাটে প্ৰতিযোগিতাত প্ৰথমবাৰৰ বাবে অংশগ্ৰহণ কৰি সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। মুঝে বহুত আচ্ছা লাগ রা ক্যুকি মেরে সপোর্ট কে লিয়ে মেরে পেরেন্টস সব হ্যাঁ আর মেরে টিচার সব হ্যাঁ। মে ফার্স্ট ত্রিপুরা গই থি খেলনে কে লিয়ে ওহাঁ পে ইতনা আচ্ছা নেই হুয়া মতলব ঠিক ঠাক হি থা পর আব জব গুয়াহাটি মে নেক্সট টাইম ইস বার গই থি তব অর আচ্ছা হুয়া ক্যুকি ইসসে ভি আচ্ছা বেহতর হুয়া মেরা পারফরমেন্স। ক্যা অ্যাওয়ার্ড মিলা মুঝে? ট্রফি ত্রিপুরা মে ক্যা কোন সা মেডেল? গোল্ড মেডেল। অর আপকা গুয়াহাটি? গুয়াহাটি মে ট্রফি অর সার্টিফিকেট। अगले दिन में आपका क्या क्या कोशिश रहेगी? मेरे लिए मुझे फर्स्ट पोजीशन आना ही है। नहीं, इस खेल का मैदान से आप क्या करना चाहते हैं? इस खेल से एक फाइटर ऐसा। घर से कैसा सपोर्ट अभी फिलहाल? बहुत अच्छा मिल रहा है, सबसे सपोर्ट मिल रहा है। सबसे अच्छा तो ज्यादातर पापा से मिल रहा है मेरा सपोर्टर, क्योंकि वो सब सपोर्टर कर रहे हैं। जहाँ भी जाने के लिए फाइट, जहाँ भी मतलब चैंपियनशिप का ये होता है वहाँ पे भी भेज देते हैं। अभी फिलहाल कहाँ में खेले नेक्स्ट? अभी नेक्स्ट नेपाल में हो जाएंगे पार्टिसिपेट। आप कितना क्लास में पढ़ते हैं? क्लास 7। कौन से स्कूल पे? केंद्रीय विद्यालय लेखापानी। स्कूल से कैसा सपोर्ट है? स्कूल से इतना स्कूल में नहीं पता शायद। आपको ट्रेनर कोचिंग? ट्रेनर हाँ, उनको पता है। क्या नाम उनका? क्या, उनका विक्रम डांग। कहाँ से कर रहा है अभी कोच? वो अभी हम लोग पटकाई में कर रहे हैं। बर्तमान अपना जियोरिये গুৱাহাটীত প্ৰথমটো ধন্যবাদ দিছোঁ আমাৰ সাংবাদিক বন্ধুসকলক, আমাৰ NBTV নিউজক, যাতে মোৰ ছোৱালীজনী প্ৰথমে গৈছিলে ত্ৰিপুৰা খেলিবলৈ, তাৰপিছত গ'ল্ড মেডেল পাই আহিলে, তাৰপিছত আকৌ তেওঁ আৰু আমাৰ ছাৰ সিহঁতৰ, আমাৰ ডাং ছাৰ বুলি কয় জাগুণৰ, তেওঁ ভিত্তিতে খেলিবলৈ আকৌ ইণ্টাৰনেশ্যনেল খেলিবলৈ গৈছিলে, এতিয়া আকৌ 4th পজিশ্যনত আহিছে, প্লাছ প্ৰাইজ লৈ আহিছে চিল এটা। তাৰপাছত আগন্তুক দিনত মই এইটোৱে ভাবোঁ যে ছোৱালীক সদায় ছাপোৰ্ট কৰিম আৰু প্লাছ তেওঁ হয়তো কিবা এটা ভাল এটা খেলুৱৈ হৈ কিনে ওলাওক, যাতে আমাৰ মাৰ্গেটা সমষ্টি আৰু মাৰ্গেটাবাসীৰ কাৰণে ধুনীয়া এটা আগন্তুক সৰু সুৰা ভাই ভণ্টিসকলৰ কাৰণে সুনাম কঢ়িয়াই আনক বুলি মোৰ বিশেষ মানে এইটো আশাবাদী। আৰু যাতে তেওঁ নেক্সট নেপালত খেল আছে বুলি কৈছে, নেশ্যনেল লেভেলত, ইণ্টাৰনেশ্যনেল লেভেলত, হয়তো তাত চাইনাৰ পৰা আহিব পাৰে, বেংককৰ পৰা আহিব পাৰে, বেলেগ বেলেগ দেশৰ পৰা আহিব, তাত যদি যাবলৈ যদি তেওঁ যোগ্য হয় তেতিয়াহ'লে নিশ্চয় আমি আগন্তুক দিনত পঠাম বুলি আশা এটা থৈছোঁ। যিহেতু ইয়াৰ কাৰণে অশেষ ধন্যবাদ দিছোঁ যে ছোৱালীজনীয়ে আজি ইমান কম বয়সত যিটো এটা ভাল এটা সুনাম কঢ়িয়াই আনিছে আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ মাৰ্গেটা সমষ্টি আৰু আমাৰ লেখাপানীবাসীৰ কাৰণে, তো তাতকৈ ভাল আৰু একো ক'ব নোৱাৰোঁ। বাকী আৰু কি ক'ম আৰু, বাকীটো সেনেকৈ আৰু। কোচাৰটো একচুৱেলি ক'বলৈ গ'লে আমাৰ জাগুণ, মাৰ্গেটা সমষ্টিৰে জাগুণৰ ডাং ছাৰ বুলি কওঁ, তেওঁ নাম ডাং আৰু নামটোতো ইমান মই নাজানো। ডিগবৈৰ পৰা ৰাজু হাজৰিকা, ৰিপৰ্ট অসম আদিত্য।